লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তিৰ বাবে আজি অনুষ্ঠিত হোৱা লিখিত পৰীক্ষাৰ প্ৰশ্নকাকতখনৰ যিকেইটা সাধাৰণ জ্ঞান সম্পৰ্কীয় প্ৰশ্ন আছিলে সৰ্বমুঠ 30টা প্ৰশ্ন আছিল আৰু এই 30টা প্ৰশ্ন শুদ্ধ উত্তৰ সহ আপোনালোকলৈ আগবঢ়াইছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। ইয়াৰ প্ৰথম প্ৰশ্নটো আছিলে তলত দিয়া কোনখন নদী উত্তৰ ভাৰতৰ নদী নহয়? আৰু ইয়াৰ অপশ্যনসমূহ আছিলে অপশ্যন এ যমুনা, অপশ্যন বি কৃষ্ণা, অপশ্যন চি ৰবি আৰু অপশ্যন ডি কোচি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কৃষ্ণা। দ্বিতীয় প্ৰশ্ন আছিলে কোন তাৰিখে ভাৰতে স্বাধীনতা দিৱস পালন কৰে? আৰু ইয়াৰ অপশ্যনসমূহ আছিলে 1 জানুৱাৰী, 26 জানুৱাৰী, 15 আগষ্ট, 2 অক্টোবৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 15 আগষ্ট। এটা অতি সহজ প্ৰশ্ন আছিল। কুৱেশ্যন নম্বৰ 3 মহাকাশলৈ যোৱা প্ৰথমজন ভাৰতীয় মহাকাশচাৰী কোন আছিল? অপশ্যনসমূহ হ'ল ৰাকেশ শৰ্মা, কল্পনা চাওলা, সুনীতা উইলিয়ামছ, বিক্ৰম চাৰাভাই। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছিল ৰাকেশ শৰ্মা, অপশ্যন এ। কুৱেশ্যন নম্বৰ 4 আমাৰ সৌৰজগতৰ ক্ষুদ্ৰতম গ্ৰহ কোনটো? অপশ্যনসমূহ হ'ল বুধ, শুক্ৰ, প্লুটো, নেপচুন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে বুধ। কুৱেশ্যন নম্বৰ 5 ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু কোনটো? গড়, বাঘ, সিংহ, নীলগাই। আৰু এটা অতি সহজ প্ৰশ্ন আছিলে আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল অপশ্যন বি বাঘ। কুৱেশ্যন নম্বৰ 6 বিহাৰৰ ৰাজধানী কোনখন? অপশ্যনসমূহ হ'ল এ ৰায়পুৰ, বি বাৰাউনী, চি পাটনা, ডি উজ্জয়ন। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি পাটনা। কুৱেশ্যন নম্বৰ 7 তলত দিয়া কোনখন দেশ লেণ্ড অফ ৰাইজিং ছান নামেৰেও জনাজাত? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ নৰৱে, অপশ্যন বি জাপান, অপশ্যন চি টাইৱান, অপশ্যন ডি পশ্চিম ভাৰতীয় দ্বীপপুঞ্জ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি জাপান। কুৱেশ্যন নম্বৰ 8 এছীয় সিংহ ক'ত পোৱা যায়? অপশ্যন এ গিৰ ৰাষ্ট্ৰীয় উদ্যান, অপশ্যন বি কৰবেট ৰাষ্ট্ৰীয় উদ্যান, অপশ্যন চি কানাহা ৰাষ্ট্ৰীয় উদ্যান, অপশ্যন ডি দাচিগাম ৰাষ্ট্ৰীয় উদ্যান। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ গিৰ ৰাষ্ট্ৰীয় উদ্যান, গুজৰাটত অৱস্থিত। কুৱেশ্যন নম্বৰ 9 আৰু ৰামায়ণ কোনে লিখিছিল? বেদব্যাস, বাল্মীকি, কালিদাস, বাণভট্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি বাল্মীকি। এটা অতি সহজ প্ৰশ্ন আছিল। কুৱেশ্যন নম্বৰ 10 বিখ্যাত চিত্ৰ মনালিছা কোনে অংকন কৰিছিল? অংকন কৰি উলিয়াইছিল অপশ্যন এ পাব্লো পিকাচো, অপশ্যন বি মাইকেল এঞ্জেলো, অপশ্যন চি চেনজিও ৰাফেল, অপশ্যন ডি লিঅ'নাৰ্ড ডা ভিঞ্চি। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি লিঅ'নাৰ্ডো ডা ভিঞ্চি। কুৱেশ্যন নম্বৰ 11 ৰঞ্জী ট্ৰফীত দলত দিয়া কোনটো ক্ৰীড়াৰ সৈতে জড়িত? অপশ্যন এ ফুটবল, অপশ্যন বি ক্ৰিকেট, অপশ্যন চি বেডমিণ্টন, অপশ্যন ডি হকী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ক্ৰিকেট। ৰঞ্জী ট্ৰফী ভাৰতবৰ্ষৰ সৰ্বশ্ৰেষ্ঠ ঘৰুৱা ক্ৰিকেট প্ৰতিযোগিতা। কুৱেশ্যন নম্বৰ 12 পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ কোনটো? ময়ূৰদ্বীপ, ভৱানী দ্বীপ, মান্ধাতা মুনৰ দ্বীপ, মাজুলী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মাজুলী। কুৱেশ্যন নম্বৰ 13 ভাৰতৰ নেপোলিয়ন নামেৰে কাক জনা যায়? অপশ্যন এ সম্ৰাট অশোক, অপশ্যন বি আকবৰ, অপশ্যন চি সমুদ্ৰগুপ্ত, অপশ্যন ডি বিক্ৰমাদিত্য। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি সমুদ্ৰগুপ্ত। তলত দিয়া কোনটো নৃত্যৰ উৎপত্তিস্থল কেৰেলা? ভাৰতনাট্যম, কথাকলি, কুচিপুড়ি, চাও। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি কথাকলি। কুৱেশ্যন নম্বৰ 15 ভাৰতৰ কোনখন প্ৰদেশত তাজমহল অৱস্থিত? অপশ্যন এ উত্তৰ প্ৰদেশ, অপশ্যন বি উত্তৰাখণ্ড, অপশ্যন চি ৰাজস্থান, অপশ্যন ডি পাঞ্জাৱ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ উত্তৰ প্ৰদেশ। কুৱেশ্যন নম্বৰ 16 ভাৰতৰ কোনে মোগল সাম্ৰাজ্য স্থাপন কৰিছিল? শ্বাহজাহান, অপশ্যন বি আকবৰ, অপশ্যন চি জাহাংগীৰ, অপশ্যন ডি বাবৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি বাবৰ। কুৱেশ্যন নম্বৰ 17 1492 চনত কোনে আমেৰিকা আৱিষ্কাৰ কৰিছিল? অপশ্যন এ ভাস্কো ডা গামা, অপশ্যন বি ক্ৰিষ্টোফাৰ কলম্বাছ, অপশ্যন চি মাৰ্কো প'লো, অপশ্যন ডি এমানচেন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি ক্ৰিষ্টোফাৰ কলম্বাছ। কুৱেশ্যন নম্বৰ 18 পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন? অপশ্যনসমূহ হ'ল ভাৰত মহাসাগৰ, প্ৰশান্ত মহাসাগৰ, আটলাণ্টিক মহাসাগৰ আৰু আৰ্কটিক মহাসাগৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি প্ৰশান্ত মহাসাগৰ। কুৱেশ্যন নম্বৰ 19 কোনটো মানৱসৃষ্ট জলপথে প্ৰশান্ত মহাসাগৰক আটলাণ্টিক মহাসাগৰৰ সৈতে সংযোগ কৰিছে? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ চুৱেজ খাল, অপশ্যন বি কৰিণ খাল, অপশ্যন চি কিয়েল খাল আৰু অপশ্যন চি পানামা খাল। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি পানামা খাল। কুৱেশ্যন নম্বৰ 20 আৱতানিকসকল কোন ৰাজ্যৰ জনজাতি? অপশ্যন এ মণিপুৰ, অপশ্যন বি ছিক্কিম, অপশ্যন চি অৰুণাচল প্ৰদেশ, অপশ্যন ডি মিজোৰাম। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন চি অৰুণাচল প্ৰদেশ। কুৱেশ্যন নম্বৰ 21 শালুক সংশ্লেষণ জৰিয়তে উদ্ভিদে তলত দিয়া কোনটো প্ৰস্তুত কৰে? এ কাৰ্বহাইড্ৰেট, বি প্ৰটিন, চি চৰ্বি, ডি ভিটামিন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে কাৰ্বহাইড্ৰেট।
কুৱেশ্যন নম্বৰ 22 ভিটামিন এৰ অভাৱত হোৱা ৰোগ হ'ল বেৰি গেৰেছ ডিজিজ কুকুৰিকণা স্কাৰ্ভি আৰু শুদ্ধ উত্তৰ হৈছে কুকুৰিকণা কুৱেশ্যন নম্বৰ 23 মানৱ শৰীৰৰ লোহিত ৰক্ত কণিকা প্ৰধানতঃ কঢ়িয়াই নিয়া সামগ্ৰীবিধ হ'ল খাদ্যদ্ৰব্য অক্সিজেন প্ৰটিন হৰম'ন আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি অক্সিজেন কুৱেশ্যন নম্বৰ 24 তলত দিয়া কোনটো ৰোগ মহে বিয়পায় হৰুৱাই চিফিলিছ যক্ষ্মা ডেংগি আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ডেংগি কুৱেশ্যন নম্বৰ 25 তলত দিয়া কোনটোৱে COVID-19 সৃষ্টি কৰে অপশ্যন এ চাৰ্ক কফ 1 অপশ্যন বি চাৰ্চ কফ 2 অপশ্যন চি চাৰ্চ কফ 3 আৰু অপশ্যন ডি চাৰ্চ কফ 4 আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে চাৰ্চ কফ 2 অপশ্যন বি নেক্সট কুৱেশ্যন নম্বৰ 26 কেটাৰেক্ট কোন অংগ ৰোগ হয় অপশ্যনসমূহ হ'ল যকৃত দাঁত চকু মগজু আৰু ইয়াৰ উত্তৰ হৈছে অপশ্যন চি চকু কুৱেশ্যন নম্বৰ 27 তলত দিয়া কোনটো হৰম'নে তেজত গ্লুক'জৰ মাত্ৰা কমায় অপশ্যন এ ইনচুলিন অপশ্যন বি গ্লুকাগন অপশ্যন চি থাইৰক্সিন অপশ্যন ডি এড্ৰেনালিন আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি গ্লুকাগন নেক্সট কুৱেশ্যন নম্বৰ 28 কোন ৰোগৰ প্ৰতিষেধক ৰূপে BCG ভেকচিন দিয়া হয় আৰু ইয়াৰ অপশ্যনসমূহ হৈছে অপশ্যন এ হৰুৱাই অপশ্যন বি টাইফয়েড অপশ্যন চি ডিপথেৰিয়া আৰু অপশ্যন ডি যক্ষ্মা আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি যক্ষ্মা কুৱেশ্যন নম্বৰ 29 তলত দিয়া কোনটোত পাচক ৰস নাথাকে অপশ্যনসমূহ হ'ল পাকস্থলীৰ ৰস থুই অগ্নাশয়ৰ ৰস আৰু পিত্ত আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি পিত্ত লাষ্ট কুৱেশ্যন নম্বৰ 30 মানুহৰ হৃদপিণ্ডত কেইটা নিলয় থাকে আৰু ইয়াৰ অপশ্যনসমূহ হৈছে 1 2 3 4 আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 2